সকলোৱে বিনামূল্যে পাব কৰোনাৰ প্ৰতিষেধক। ঘোষণা, কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ, অসম প্ৰায় কৰোনা মুক্ত হ'ল। ঘোষণা, অসমৰ স্বাস্থ্যমন্ত্ৰীৰ, পেট্ৰলৰ দাম কমি যাব সুৰাৰ। স্বয়ং স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে অসম প্ৰায় কৰোনা মুক্ত হৈ পৰিল। ৰাজ্যত কৰোনা সম্পৰ্কীয় শেহতীয়া পৰিসংখ্যাৰ ভিত্তিত ডক্টৰ শৰ্মাৰ এই মন্তব্য। আজি আমি কনফিডেণ্টলি ক'ব পাৰোঁ, তাৰ কাৰণে কোনোবাই মোক যিয়ে নকওক কিয় এইটো স্বাস্থ্যমন্ত্ৰীয়ে কেনেকৈ ক'লে কি ক'লে, মই উইথ ফুল চেন্স অফ ৰেছপনচিবিলিটি কৈছোঁ, আউট অফ ষ্টেটিষ্টিক্স কৈছোঁ, আউট অফ আমাৰ এম্পেৰিকেল এভিডেন্স কৈছোঁ, উই আৰ অলম'ষ্ট আউট অফ ক'ভিড। কৰোনা সম্পৰ্কীয় তথ্যও টুইটাৰত নিদিয়ে হিমন্ত বিশ্ব শৰ্মাই। 270ৰো অধিক দিন কৰোনাৰ তথ্য দিলে স্বাস্থ্যমন্ত্ৰীয়ে। 31 মাৰ্চ 2020ৰ পৰা 31 ডিচেম্বৰলৈ কৰোনাৰ তথ্যৰে টুইট হিমন্তৰ। এতিয়াৰে পৰা NHM আসামে দিব কৰোনাৰ তথ্য। ডক্টৰ শৰ্মাৰ মতে অসমত বৰ্তমান কৰোনাৰ পজিটিভিটি ৰেট 0.5%, জীৱন এতিয়া উভতিছে ক'ভিড পূৰ্বদিনলৈ। ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীজনে এই ঘোষণা কৰাৰ লগে লগে সকলোৰে মনলৈ আহিছে কৰোনাই জুৰুলা কৰা সেই অভিশপ্ত দিনবোৰ। একে সময়তে দেশে বিদেশে কৰোনাৰ দ্বিতীয় তৃতীয় ঢৌ, নতুন উৎপৰিৱৰ্তিত কৰোনা ভাইৰাছৰ প্ৰাদুৰ্ভাৱ আদিয়ে অসমক স্পৰ্শ নকৰিব নেকি বুলিও প্ৰশ্ন কৰিছে অনেকেই। কিন্তু ডক্টৰ শৰ্মাৰ মতে মাস্ক আৰু সামাজিক দূৰত্ব যথেষ্ট বুলি প্ৰমাণিত হ'ল। ছ'চিয়েল ডিষ্টেন্স আৰু মাস্ক, এই ব্যৱস্থাটোৱে আমাক শিকালে যে আমি যদি মাস্ক আৰু ছ'চিয়েল ডিষ্টেন্স আমি মেইনটেইন কৰি থাকোঁ, আমাৰ আন আন বেমাৰবিলাকো নহয়। আন যি নহওক, অসমত প্ৰকৃততে কৰোনা শেষ হ'ল নে নাই সেয়া 100% নিশ্চিত নহ'লেও সকলো স্কুল কলেজ খুলিবলৈ লোৱা সিদ্ধান্ত, কভিডকালীন একাধিক কৰ প্ৰত্যাহাৰৰ সিদ্ধান্তই সকাহৰ পৰিৱেশ সৃষ্টি কৰিছে। পেট্ৰলত আৰোপিত 6 টকাৰ কভিড কৰ উঠি যাব, অৰ্থাৎ 100 টকাকৈ হ্ৰাস পাব পেট্ৰলৰ দাম, 4 টকা হ্ৰাস পাব ডিজেলৰ দাম। একেদৰে কভিড সৃষ্ট পৰিস্থিতিত আবকাৰী ৰাজহ সংগ্ৰহ বঢ়াবলৈ অসম চৰকাৰে 25% মূল্যবৃদ্ধি ঘটাইছিল সুৰাৰ, আৰু এতিয়া সুৰা পায়ীৰ বাবেও সুখবৰ। অসমত হ্ৰাস পাব সুৰাৰ মূল্য, ইন্ধন সুৰাৰ ওপৰত আৰোপিত কৰ প্ৰত্যাহাৰ হ'ব ফেব্ৰুৱাৰীত। ফেব্ৰুৱাৰীত যেতিয়া মই ভোটন একাউণ্টছ দিম, সেই মুহূৰ্তত কভিডৰ সময়ত আমি যিমান ইকনমিক মেজাৰ লৈছিলোঁ, পেট্ৰল ডিজেলৰ ওপৰত অতিৰিক্ত টেক্সে হওক, লিকাৰৰ ওপৰত আমি যি অতিৰিক্ত টেক্স লৈছিলোঁ, গোটেইবোৰ আমি ফেব্ৰুৱাৰী মাহত প্ৰত্যাহাৰ কৰিম। অসমত কৰোনা শেষ হ'ল নে অকালতে শেষ বুলি ঘোষণাহে কৰা হ'ল সেয়া প্ৰমাণ হ'ব অনাগত সময়ত। কিন্তু শেহতীয়াকৈ অক্সফৰ্ড এষ্ট্ৰাজেনেকাৰ কৰোনা প্ৰতিষেধকক ভাৰতত জৰুৰী ব্যৱহাৰৰ অনুমতি দিয়াৰ বাতৰি আশ্বস্ত কৰিছে বহুতকে। তাতে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ ঘোষণা, সমগ্ৰ দেশতে বিনামূলীয়া হ'ব কৰোনাৰ প্ৰতিষেধক। একে সময়তে প্ৰতিষেধকক লৈ উৰা বাতৰিত ভুল নোযোৱাৰ আহ্বান স্বাস্থ্যমন্ত্ৰীৰ। মুঠতে কভিডক লৈ নতুন বছৰত অসমবাসীক হিমন্ত বিশ্বৰ সুখবৰৰ পাছত দেশবাসীকো সুখবৰ দিলে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হৰ্ষবৰ্ধনে। তাৰ মাজতে অধিক বেয়া খবৰ লৈ নাহক কাল কৰোনা, সেয়াই কামনা কৰিছে দেশবাসীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনী।